পালো বহুত গেম। হ্যালো ভিউয়ার্স, ওয়েলকাম টু মাই চ্যানেল ডাংকাসি। আশা করো আপনার সকলরে ভাল। মা বাবাত উঠি মেলি চাহ তাহ খাই পেলে রেডি হয়ে আছে, ধুনিয়াকে থাকে। মই আলু পরঠা বনাইছো আজি। আর জানেনে মই আচার বনাও, আচার বনালে ইমান বেয়া হয় না খাবলে। মোর হাতত আজিলকে আচার ভাল নয়। আর মানে কি হয়, বনাই পেলাই থাকিলেও এবার অকমান দিন গৈছে, কিন্তু টেস্টটো মানে মই ভাল নাই পোৱা। নিজে বনোৱা আচার মানে মই আচার খাই ইমান ভাল পাওঁ, মোৰ ফেভৰেট হয়। মোৰ মানে আচার আর পোলাও হলে যে মোক যে একোৱে নালাগে। কোনে কোনে ভাল পায় আচার আর পোলাও বা আচার খাই আটাইতকৈ ভাল পায়, মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব দেই। মোৰ আচার হলে মানে মোক একোৱে দরকার নাই। মাতটো বেয়া হৈ আছে কাৰণে বৰ ভালকে হেৰি নহব। তাৰপিছত এতিয়া তাকে মাক সুধিছোঁ, মায়ে বৰ ভাল বনায়। মোৰ মায়েও বিৰাট ধুনীয়া বনায়, বেঙেনাৰ পৰা আদি কৰি সব বস্তুৰে আচাৰ বনায়। এতিয়া নবনায়, কিন্তু আগতে মানে এটা সময়ত ইমানেই ধুনীয়া বনাইছিলে। এতিয়া বনালেও ধুনীয়া হ'ব, খালি এতিয়া ইমান লাগি থাকিবলৈ মায়ে ভাল নাপায়। কিন্তু ভাস্কৰ মাকে মানে মোৰ শাহুমায়ে এতিয়াও কৰি থাকে, অকণ অকণকৈ বনাই থাকে। তাকে মাক সুধিছোঁ বোলো কি কৰিলে ভাল হ'ব চাই দিয়কচোন। বগৰী বনাইছিলোঁ, বগৰীৰ সময়ত অলপ দিন হ'ল আৰু এতিয়ালৈকে। তাৰপিছত এইবাৰ বনাইছিলোঁ আমৰ আচাৰ, কঁঠালৰ আচাৰ। তাকে মায়েনো কি কয়, উলিয়াই দিছোঁ পৰঠাৰ লগত খাবলৈ কি কয়। মই এই তিনিটা আচাৰ বনাই থৈছিলোঁ, এইটো বগৰী হয়, এইটো কঁঠালৰ হয়, এইটো আমৰ হয়। এইটো এয়া আমৰ আচাৰ, এইটো কঁঠালৰ আচাৰ, এইটো বগৰী আচাৰ। আলু কাপড়া পাপা, আলু পৰঠা কেনেকুৱা লাগিছে? একদম ডাঙৰ ডাঙৰ বনাইছে ন? মা আলু পৰঠা কাৰণে শ্বেপটো বেয়া পৰিছিলে ন, নতুন ডিজাইন পৰি গৈছিলে। মায়ে কৈছে নেমু তেল কম হ'ল, আৰু অলপ তেল আনি ভৰাই দিব লাগিব। আনি ল'ব লাগিব, ভৰাই দিব। আৰু এতিয়া পাপাৰ লগত ওলাই যাম, ব্ৰেকফাষ্ট কৰি হৈ গৈছে আমাৰ। পাপায়ে ময়ে আজি নিয়ৰৰ স্কুলত পিটিএম আছে, তালৈ যাম, দিউকো লৈ যাম। দিউ চকুটো অলপ ৰঙা পৰিছে, দেখাম। জানো ইয়াত আই ডক্টৰ আছে নে নাই, গ'লে গম পাম। এবাৰ দেখাই আহোঁগৈ আৰু। আমি নিয়ৰ স্কুলত গৈ আছোঁ, আজি পিটিএম আছে। পাপায়ে মোক গাড়ী চলাবলৈ নিদিলে, চৰ্দি লাগি আছে কাৰণে, জ্বৰ হৈছে, পাপায়ে চলাই আহিছে। আৰু পিছফালে আমাৰ এইটো পোৱালিটো আছে, আজি ভাত খাজত আছে এয়া কলডিলৰ ভাজি, আৰু এখন আছে মাছ খৰিচা দিয়া জ্বলা ভাজি, আৰু লগত দালি। স্কুলৰ পৰা আহিলোঁ, আহি পেলাই ভাত পানী খায়ো আজৰি হৈ গ'লোঁ। কিন্তু সেইখিনি সময়ত যে ভিডিঅ' বনাবলৈ একদম সময়ে নাপালোঁ, জানেনে পিটিএমত কেনেকুৱা হৈ থাকে, পূৰা মানে বিজি ইফালৰ পৰা সিফালে যোৱা। তাৰপিছত আহিলোঁ, আহি পেলাই দেৰি হৈ গ'ল, খোৱা টাইমটো পাৰ হৈ গ'ল, খাই মেলি আজৰি হ'লোঁ। এতিয়া আকৌ আমি ক্লাবলৈ যাব লগা হৈছে, আজি মানে ক্লাব আছে, তাত যাব লাগিব। ফোনো কৰিছোঁ, বহুত দিন হ'ল যোৱাও নাই, গৈ আহোঁগৈ। এপাক কি পিন্ধাম যে ভাবিয়ে পোৱা নাই, কাপোৰবোৰ চব ইফাল ইফাল হৈ আছে, কিবা ড্ৰেছবোৰ আনফিট হৈ গৈছে, কিবা এটা ঢিলা হয়, কোনোবা এটা টান হয়, এনেকুৱা হৈ আছে। তাকে কি পিন্ধো একো ভাবিয়ে পোৱা নাই। ভাবিছোঁ শাড়ী এখন পিন্ধো বুলি ভাবিছোঁ, বহুত দিনৰ আগতে লৈ থোৱা আছিলে, অনলাইনতে কিনা আছিলে, কিন্তু আজিলৈকে পিন্ধাই নাই। ইনফেক্ট মই ব্লাউজো চিলোৱা নাই, সেইকাৰণে কিবা এটা মিলাই মেলি পিন্ধি যাম বুলি ভাবিছোঁ। তাকে চাই লওঁ, ৰেডি কৰোঁ, তাৰপিছত ৰেডি হৈ আকৌ আপোনালোকক লগ পাই আছোঁ। আমি ইয়াৰ ৰেডি হৈ গ'লোঁ ক্লাবলৈ যাবলৈ। ৰেডি ৰেডি লেটছ গো। এয়া ক্লাবলৈ যাবলৈ মই ৰেডি হৈ গ'ল, শাড়ীখন মই পিন্ধি ল'লোঁ, লগত এই ক'লা ব্লাউজটো আৰু এই অৰ্ণামেণ্টৰ ছেটটো আছিলে, সেইটোকে পিন্ধি আমিও ৰেডি হৈ গ'লোঁ। আৰু ৰেডি হৈ পেলাই জানেই নহয় আৰু ক্লাবতো লগৰকেইগৰাকী মানে ৰিলচ বনাই আছিলে, ভাবিলোঁ ময়ো বনাই লওঁ বুলি। অকণমানি এজনীক ক'লোঁ বনাই দিয়াচোন, তাৰপিছত তাই ধুনীয়াকৈ ভিডিঅ' কৰি দিলে, আৰু এয়া
লগৰ দুগৰাকীমানৰ লগত অকণমান ধুনীয়াকৈ ৰিলছ এটা বনাই ল'লোঁ, নাচি নাচি চবে অকণমান প্লেনিং কৰি পেলাই। এয়াইতো ফূৰ্তি আৰু ন, সেইকণ ফূৰ্তি থাকিলে ভাল লাগে, নহ'লে বৰ খালী খালী লাগে। ঘৰতো অকলে অকলেনো কি কৰি থাকিম, নিয়ৰ থাকিলেও ভাল লাগে। আৰু ঘৰত আহি ৰৈ নাথাকিলোঁ আৰু, মিষ্টাৰকো ক'লোঁ আহাচোন এটা বনাওঁ, তেওঁ নবনাই ভাগৰ লাগি আছে। মই চোন নাই নাই নাই, সৰু দেউতাই মায়ে হাঁহি আহি ক'ব নোৱাৰা হৈছে, কৈছে কাম নাই। বোলো সেয়াই আৰু, ক্লাবত এটা গিফ্ট পালোঁ, বহুত গেম খেলাইছিলে, এইটো এয়া খুলি লৈছো। মা পাপাহঁতক আকৌ জগাবহি লগা হ'ল ন মা, খুলিছো খোলা, আইফোন আছে, অঁ সেয়া খুলিছে চোৱা। প্ৰাইজটো পালোঁ, আনি পেলাই পাপাক খুলিবলৈ দিলোঁ, পাপা হাতৰ পৰা ই দিওঁৱে টানি লৈ ল'লে আৰু সি ভাঙি পেলালে। মানে ইটছ এন এক্সিডেণ্ট, তাৰ হাতৰ পৰা পিছল খাই পৰি গ'ল। তথাপি মনটো বেয়া লাগিছে, বৰ ধুনীয়া জাগ এটা আছিলে বৰশিলৰ, চাবই নাপালোঁ, চব ভাগি থাকিলে। তাৰপিছত তাৰো মনটো বেয়া লাগিছে, বেছি কৰি নাথাকোঁ, সি বেচাটোৱে বেয়া পাব। কি ক'ব, মা দেউতাহঁতো শুলেগৈ, আমিও শুওঁ আৰু। আপোনালোকে কিন্তু ভিডিঅ'টো পূৰা লাষ্টলৈকে চাব, কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এটা এটা লাইক কৰিব, আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ ডাংকাচি ফেমিলি এজন মেম্বাৰ হ'বলৈ কিন্তু একদম নাপাহৰিব। এণ্ড টিল দ্য মাই নেক্সট ভিডিঅ', বাই বাই এণ্ড টেক কেয়াৰ।